কাইলৈ উৰুকা। উৰুকাৰ নিশা লগে ভাগে এসাঁজ খোৱাৰ যো জা কৰিছে অসমীয়াই। মাছে মঙহে ভোগৰ ভোগালী উদযাপন কৰিবলৈ সাজু হৈছে কৃষিজীৱী অসমীয়া। গাঁৱে গাঁৱে সজা হৈছে আকৰ্ষণীয় আৰু আটক ধুনীয়া ভেলাঘৰ। লাড়ু, পিঠা, চিৰা, সান্দহ, এঠা দৈ, চুঙা দৈকে ধৰি ভোগৰ বিভিন্ন সামগ্ৰী উভৈনদী হৈছে ভোগালীৰ বজাৰ। টিহুৰ পশ্চিম ক্ষেত্ৰপাৰাত ৰাইজে সাজি উলিয়াইছে ৰৌ মাছৰ আৰ্হিৰে কেইবা মহলীয়া ভেলাঘৰ। ভেলাঘৰত আছে কা বিৰোধী শ্লোগান। টিহুৰ পৰা ভোগালী প্ৰস্তুতি সন্দৰ্ভত অধিক খবৰ দিবলৈ মুহূৰ্তত আমাৰ সৈতে আছে আমাৰ সাংবাদিক গুণজিৎ কলিতা। নিশ্চয়কৈ কাইলৈ উৰুকা আৰু প্ৰতিজন অসমীয়াৰ গাত তৎনাইকীয়া অৱস্থা আমি দেখিবলৈ পাইছোঁ। আৰু ভোগালী বিহুৰ উৰুকাত লগে ভাগে এসাঁজ কৰাৰ কাৰণে পূৰ্ণ প্ৰস্তুতি চলিছে। গাঁৱে গাঁৱে নিৰ্মাণ হৈছে এয়া ভেলাঘৰ। মই বৰ্তমান উপস্থিত আছোঁ টিহুৰ পশ্চিম ক্ষেত্ৰপাৰত আৰু পশ্চিম ক্ষেত্ৰপাৰত চাওঁ যে কেইবা মহলীয়া ইয়াতে মাছৰ আকৃতিৰ এটা ভেলাঘৰ আমি দেখিবলৈ পাইছোঁ। কেমেৰা পাৰ্চন নয়নে সমগ্ৰ পৰিৱেশ দেখুৱাব যে চাওক তেওঁলোকে এটা মাছৰ থিম লৈ পেলাই ইয়াতে আৰ্হি লৈ পেলাই আচলতে ভেলাঘৰ নিৰ্মাণ কৰিছে। কেইবা মহলীয়া ভেলাঘৰ আমি দেখিবলৈ পাইছোঁ আৰু উৎসাহৰ যেন সীমা নাই। উৰুকাৰ নিশা লগে ভাগে হাঁহে মাহে এসাঁজ খোৱাৰ কাৰণে তেওঁলোকে পূৰ্ণ প্ৰস্তুতি চলাইছে আৰু মই তেওঁলোকৰ পৰা পোনে পোনে বিহু শুনিম, যিহেতু ভোগালী বিহু, গতিকে বিহু আমি শুনিবলৈ বিচাৰিম। মাঘৰ বিহু আহিল, মইনা মাঘৰ বিহু আহিল, মেজিৰ জুয়ো জ্বলিল, মইনা মেজিৰ জুয়ো জ্বলিল, অসমীয়াৰ মন প্ৰাণ লগে লগে ভৰিল, মইনা লগে লগে ভৰিল, মেজিৰ জুয়ো জ্বলিল, মইনা মেজিৰ জুয়ো জ্বলিল, অসমীয়াৰ মন প্ৰাণ লগে লগে ভৰিল, মইনা লগে লগে ভৰিল। এইদৰে সকলোৱে আচলতে বিহু গীত পৰিৱেশন কৰা দেখিবলৈ পাইছোঁ আৰু এই যিটো ভেলাঘৰ বনাইছে মই কেমেৰা পাৰ্চন নয়নে দেখুৱাব যে ইয়াতে কাৰ বিৰোধ কৰা হৈছে। সংশোধিত নাগৰিকত্ব আইন যি আছে আইন বিৰোধিতা কৰি তেওঁলোকে ইয়াতে কা নামানো বুলি এটা শ্লোগান আমি দেখিবলৈ পাইছোঁ আৰু ইয়াৰ বিহুৰ মাজে মাজে সমগ্ৰ পৰিৱেশ দেখুৱাইছোঁ চব যে ইয়াতে তেওঁলোকে কেইবা মহিলা ভেলাঘৰ আমি নিৰ্মাণ কৰা দেখিবলৈ পাইছোঁ আৰু ইয়াতে ইয়াতে কাৰ বিৰোধত তেওঁলোকে এনেদৰে আমি ইয়াতে লিখা দেখিবলৈ পাইছোঁ আৰু এইসকল মহিলা পুৰুষ আৰু জ্যেষ্ঠ নাগৰিকক দেখুৱাইছোঁ। সকলোৱে আচলতে বিহুক লৈ পেলাই তেওঁলোকে মুক্ত হৈ পৰিছে, বিহু আনন্দ প্ৰকাশ কৰিছে। এইদৰে টিহুৰ যি পশ্চিম ক্ষেত্ৰপাৰা আছে পশ্চিম ক্ষেত্ৰপাৰাত উৰুকালৈ আমি সাজু হোৱা দেখিবলৈ পাইছোঁ আৰু উৰুকা নিশা লগে ভাগে এসাঁজ কলিতা আপোনাক ধন্যবাদ জনাইছোঁ। ইফালে বিহু বুলি গহপুৰৰ সাপ্তাহিক বজাৰত গ্ৰাহকৰ ভিৰ আৰু এই সন্দৰ্ভত অধিক খবৰ আমাক দিব আমাৰ সাংবাদিক নৱজিৎ শইকীয়া। অহা কাইলৈ উৰুকা আৰু এই উৰুকাৰ পাক মুহূৰ্তত মই বৰ্তমান উপস্থিত হৈছোঁহি গহপুৰৰ এখন সাপ্তাহিক বজাৰত আৰু এই বজাৰখনত কেনেধৰণৰ ভিৰ তাক দেখুৱাবৰ কাৰণে উপস্থিত হৈছোঁ। মোৰ লগত আছে কেমেৰা পাৰ্চন উৎপল দেখুৱাব। ইতিমধ্যে বিভিন্ন প্ৰান্তৰ পৰা ইয়াত আহিছে গ্ৰাহকসকল যিহেতু হেঁপাহৰ ভোগালী বিহু আৰু কাইলৈ উৰুকা আৰু উৰুকাৰ পিছত বিহু, তাৰ কাৰণে সকলোৱে তেওঁলোকৰ যিসমূহ সামগ্ৰী আছে সেয়া ক্ৰয় কৰিবৰ কাৰণে আহিছে আৰু ইতিমধ্যে উভৈনদী হৈ পৰিছে বিভিন্ন ধৰণৰ। ক'ব লাগিব যে মুড়ি, চিৰা, পিঠা সকলোখিনি ওলাইছে, তাৰোপৰি শাক পাচলি, তিল এয়া ওলাইছে। কিন্তু এটা কথা ক'ব লাগিব যে যিহেতু বৰ্তমান যি কা এই কাক লৈ আন্দোলন চলি থকাৰ মাজতেও কিন্তু ভোগালী বিহু উদযাপনৰ কাৰণে ৰাইজে ইতিমধ্যে সাজু হৈছে আৰু তাৰ বাবেই এয়া উৰুকাৰ আগদিনাখন আহিছে। মই সুধিব বিচাৰিম, আছে কওকচোন বিক্ৰেতা, আপুনি
কি কি বস্তু ৰাখিছে, কি কি সামগ্ৰী ৰাখিছে? সামগ্ৰী মই সমস্তখিনি ৰাখিছোঁ, বিলাহী ৰাখিছোঁ, স্কোৱাচ ৰাখিছোঁ, আপোনাৰ গাজৰ ৰাখিছোঁ, জলকীয়া ৰাখিছোঁ। কেনেকুৱা হৈছে দাম? দাম আপোনাৰ বিলাহী 40 টকা, আদা আপোনাৰ পোৱা 20 টকা, পিঁয়াজৰ 80 টকা, আলু 20 টকা। আপোনাৰ দাম কিছু কমিছে নেকি? কমিছে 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 যোৱা। নিশ্চয়কৈ মই ইয়াৰ যিসকল গ্ৰাহক আছে গ্ৰাহকসকলকো সুধিম আৰু অন্যান্য লোকসকলো আছে যিহেতু ভোগালী বিহু। কওকচোন বজাৰ কৰিছে, কি কি সামগ্ৰী কিনিছে? হয়, মই পোনপ্ৰথমে আপোনালোকৰ জৰিয়তে অসমবাসী ৰাইজক ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ, লগতে আপোনালোকৰ নিউজ লাইভৰ পৰিয়াললৈকো জনাইছোঁ। এতিয়া বৰ্তমান আপোনালোকে গম পাইছে জাতিৰ সংকটৰ সময়, এই সংকটৰ সময়ত কিন্তু আমাৰ স্নেহৰ যি ভোগালী বিহু, এই ভোগালী বিহু অসমবাসী ৰাইজে উদযাপন কৰিবই লাগিব আৰু সেই সূত্ৰে আমি সমূহ বজাৰলৈ ওলাই আহিছে। আৰু মই বিহুৰ নামত ধৰি লওক চিৰা কিনিলোঁ, মুড়ি কিনিলোঁ, আমাৰ যিটো গৰিয়া আলু আছে, আলু পিঁয়াজ, তেনেধৰণৰ বিহুৰ যি অত্যাৱশ্যকীয় সামগ্ৰী, কাইলৈ খাবৰ উৰুকাৰ নিশা খাবৰ কাৰণে হাঁহ কিনিছোঁ, মাছ কিনিছোঁ, এনেকৈ বিহু বজাৰ কৰিছোঁ। দামৰ কেনেকুৱা ধৰণৰ পাৰ্থক্য পাইছে? দামৰ কিন্তু তুলনামূলকভাৱে বিহু বজাৰ বুলি পাৰ্থক্য অহা নাই, আগতকৈ অকণমান মূল্য কমিছে, কিন্তু দামৰ ৰাইজে কিন্তু উপযুক্তভাৱে মূল্য নিৰ্ধাৰণ দামৰ কৰা নাই চৰকাৰখনে। কি কি ক্ৰয় কৰিলে আৰু কি কি ক্ৰয় কৰিব? বিলাহী কৰিলোঁ, পিঁয়াজ কৰিলোঁ, আলু কৰিলোঁ, আৰু আছে শাক পাচলি কিনিবলৈ। উৰুকা কেনেকৈ খাব, গাঁৱত খাব নে ঘৰতে খাব? গাঁৱত, গাঁৱত ৰাইজৰ সৈতে। হয়, দামৰ কিবা তাৰতম্য হৈছে নেকি? অকণমান পিঁয়াজৰ এতিয়া আজি 80 টকালৈ আহিছে আৰু, অলপ কমিছে। নবজিৎ শইকীয়া, আপোনাক ধন্যবাদ জনাইছোঁ। ইপিনে যোৰহাটতো ভোগালী বিহুৰ প্ৰস্তুতি সম্পূৰ্ণ, উৰুকাৰ নিশা লগে ভাগে এসাজ খোৱাৰ আয়োজন চলিছে যোৰহাটত। আৰু এই পৰিৱেশ আমাক দেখুৱাব আমাৰ সাংবাদিক ৰঞ্জন বৰাই। হয়, কালিলৈ উৰুকা আৰু মানে এইকেইটা আমি আজিলৈকে দেখি পোৱা নাই, ধৰক আৰু ক'তো দেখা নাই আনকমন বস্তু, সেইটো কাৰণে ভাবিলোঁ কি অকণমান মানুহৰ চকু নপৰা কিবা এটা বনাই চাওঁ আমি, সেইবুলি ভাবিলোঁ। সৰু সৰু ল'ৰা ছোৱালীবিলাকে এইবিলাক একো দেখা নাই ধৰক, সেইটো কাৰণে ভাবিলোঁ চবে অলপ চক আহিটো বুজি পাওঁ কেনেকুৱা আহি কি কথা। কি কি মাজে মাজে হৈছে, এটা ডাইনেচৰ বনোৱা হৈছে। আমি পোনপ্ৰথমে সদৌ অসমবাসীলৈ আমাৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আমি পোনপ্ৰথমবাৰৰ বাবে আমাৰ বৰসঙীয়া গাঁৱৰ ৰাইজৰ সহযোগত, নৱোদৰ পুথিভঁৰালৰ উদ্যোগত এই আয়োজন কৰিছোঁ। আমাৰ সমূহ ল'ৰা ছোৱালী আৰু ছাত্ৰ ছাত্ৰীৰ পৰা আদি কৰি সমূহ বিষয়ভাৱে আমাৰ এই উদযাপন উদযাপন কৰি আছে, গতিকে আমাৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে। আৰু কাইলৈৰ পৰা আমাৰ পুৰা ভেলাঘৰৰ প্ৰস্তুতি সম্পূৰ্ণ হৈ উঠিছে আৰু ৰাতিলৈ এটা প্ৰগ্ৰেমো অনুষ্ঠিত কৰিব বিচাৰিছোঁ আমি। ধন্যবাদ। ইপিনে চিপাঝাৰৰ বজাৰতো গ্ৰাহকৰ ভিৰ, উৰুকাৰ লগ ভাতৰ বাবে ক্ৰয় কৰিছে বিভিন্নজনে সামগ্ৰী। আৰু এই পৰিৱেশ আমাক দেখুৱাব আমাৰ সাংবাদিক ৰঞ্জিত কুমাৰ নাথে। চিপাঝাৰৰ বিহুৰ বজাৰ পৰিৱেশ দেখাবলৈ এই মুহূৰ্তত পৰিছোঁ বজাৰত, আৰু বজাৰত ইতিমধ্যে ভোগৰ বিভিন্ন উপাচাৰ উপস্থিত পৰিছে। কেমেৰাজন গকুলে সমগ্ৰ পৰিৱেশ হৈ আছে চিপাঝাৰৰ বজাৰ। আৰু যিহেতু বিহু পালেহিয়ে, বিহু পালেহি বিহুৰ বিভিন্ন উপাচাৰে ভৰি পৰিছে বজাৰ। তিলৰ পৰা সান্দহলৈকে সকলো ধৰণৰ উপাচাৰ ইতিমধ্যে বজাৰ ভৰি পৰিছে আৰু বিভিন্ন ক্ৰেতা আহিছে বজাৰলৈ বিহুৰ বজাৰৰ কাৰণে। আমি পৰিৱেশটো দেখুৱাম আৰু যদি অকণমান কথাতে কথা পাতি ল'ব খুজিছোঁ, মই কথা আপোনাৰ চাব খুজিছোঁ। আপুনি ইতিমধ্যে কিছু বজাৰ কৰিলে, বজাৰ দামবিলাক কেনেকুৱা বাৰু? দাম মানে জুই চাই দাম, একদম জুই চাই দাম, মানে মুখত যি আহে তাকে কয়, কোনো নিয়ন্ত্ৰণ নাই। এতিয়া নাৰিকলৰ বজাৰ এতিয়া মতে 150-220 এনেকুৱা, তাৰপিছত যোৰা। আৰু তিলৰ দাম মানে তিলটো 200 টকা কিলো, 50 টকা পোৱা। আৰে এটা ক'বলৈ কি ক'ম আৰু, আচলতে নিয়ন্ত্ৰণ নাই বজাৰৰ, কোনো নিয়ন্ত্ৰণ নাই। কেঁচা চব্জিৰ পৰা একেবাৰে নাৰিকল বা তেনেকুৱা ধৰণৰ নিত্য ব্যৱহাৰ্য যিবিলাক সামগ্ৰী, যে পিঁয়াজটো যে চৰকাৰে 40 টকা নিৰ্ধাৰণ কৰিছে, ইয়াতো এতিয়া 100 টকা এতিয়া এতিয়া চৰকাৰৰ মতে কৈছে চৰকাৰৰ পিঁয়াজ হ'ব লাগিলেও 50 পিঁয়াজ পাব বুলি কয়, কি ক'ম আৰু এয়া আৰু। যথেষ্ট মূল্যবৃদ্ধি, মূল্যবৃদ্ধিয়ে যথেষ্ট আহুকালত পেলাইছে বিহুৰ অসমীয়া ৰাইজক। আৰু আৰু এগৰাকী ক্ৰেতা আছে, আপুনি নিশ্চয় যথেষ্টখিনি বজাৰ কৰিলে, কিন্তু বজাৰ দাম কেনেকুৱা? দাম একে পূৰা মাৰমাৰ দাম কৈছে, মুখত যি আহে তাকে কয় আৰু বেপাৰীও। তথাপি বিহুৰ প্ৰস্তুতি চলি আছে, বিহুৰ প্ৰস্তুতি চলিছে, খাবতো লাগিবই, কাৰণ যেনেকৈ নহওক তেনেকৈ আৰু কিনিছোঁ আৰু, উপায়টো নাই, কি ক'ম। মাছ মাংস বজাৰলৈ গৈছিলে? মাছ মাংসৰ বজাৰত মই এবাৰ সোমাইছিলোঁ, কিন্তু তেওঁলোকে লগ লগ বুলি কৈছোঁ, মই কৈছোঁ এতিয়া নালাগে বুলি কৈছোঁ। আৰু যিহে জুই চাই দাম কৰি থৈছে, যিকোনো প্ৰকাৰে বিহু আৰু চলাই নিম আৰু তেনেকৈ আৰু। আমি আৰু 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 গৈছোঁ দাদা, আপোনাৰ ওচৰত আহিছোঁ। আমি বজাৰ বজাৰ কৰিলে নাই, বজাৰ কৰিলে নাই আপোনালোকে? আপুনি বজাৰ কৰিলে? আপুনি বজাৰ কৰিলে নাই দাদা? এনেই বজাৰ দামবিলাক কেনেকুৱা পাইছে? চৰাৰ একদম একদম চৰাৰ দাম বস্তু, বজাৰ কোনো নিয়ন্ত্ৰণ নাই নেকি? এই একেবাৰে কোনো হিচাপ নাই ভাই, আমাৰ মানে খোৱা টানে হৈছে। তথাপি বিহু আহিল, বিহু এতিয়া আৰু খাবলৈ বুজিব কৰি হ'লোঁ।
নাকি সকলোৱে চৰা দামত পাহি মধুসূদন দেখিছে আৰু চিপাজাৰৰ পৰিৱেশ মই দেখুৱাই আছো। আপুনি বজাৰ কৰিলে নে নাই? কিমান দামবিলাক কেনেকুৱা বাৰু? দাম একে চক্ৰ, কেওফালে একো কিনিবই নোৱাৰা। ৰঞ্জিত কুমাৰক আপোনাক ধন্যবাদ জনাইছো। ইপিনে তেজপুৰতো দেখিবলৈ পোৱা গৈছে ভোগালীৰ প্ৰস্তুতি চলাইছে ৰাইজে। তেজপুৰৰ বজাৰত এতিয়া গ্ৰাহকৰ ভিৰ দেখিবলৈ পোৱা গৈছে। আৰু এই পৰিৱেশ আমাক দেখুৱাব তেজপুৰৰ ব্যুৰ' চিফ পুলক কুমাৰ ডেকাই। উৰুকাৰ ভোজত হাঁহ পাৰ মুৰ্গী ছাগলী বিভিন্ন মাংস নিশ্চয় সংগ্ৰহ কৰিব যিসকল আমি খুজি আছে তেওঁলোকে। আৰু কিন্তু এইবাৰ তেজপুৰৰ যি নেহৰু মৈদানত কৃষক মেলা অনুষ্ঠিত হৈছে, এই কৃষক মেলাত কেতবোৰ বিভিন্ন প্ৰজাতিৰ পক্ষী, আচলতে বিভিন্ন প্ৰজাতিৰ ইয়াত হাঁহ মুৰ্গী ওলাইছে আৰু এই সম্পৰ্কেও আপুনি নতুন সোৱাদ ল'ব পাৰিব। মই সেই কথা জানিবৰ কাৰণে চেষ্টা চলাম। হাঁহ এইটো আপোনাৰ হোৱাইট পেকিং, এইটো আপোনাৰ হেৰি হয় আমাৰ ৰাজহাঁহ, হয় কিমান এইটো আপোনাৰ 3000 টকা যোৰা, যোৰা আৰু এইটো এইটো আপোনাৰ চাইনিজ হাঁহ হয় চীনা হাঁহ, এইটো 3000 টকা যোৰা আপোনাৰ। আৰু এই মুৰ্গী এইটো লোকেল মুৰ্গী, এইটো আপোনাৰ লোকেল নহয়, এইটো আপোনাৰ বনৰাজ, এইটো 80টা দিম পাৰে আপোনাৰ। আৰু এইটো টাৰ্কি, টাৰ্কি হয় টাৰ্কি দাম কিমান? এইটো আপোনাৰ মাংসৰ কেজি 600 টকা কিলো হয়। আৰু এইটো, এইটো চিল্কি হয় আপোনাৰ, চিল্কি বাৰ্ড হয়, চিল্কি বাৰ্ড হয়, এইটো আপোনাৰ 1 pair আপোনাৰ 3000 এযোৰত, এযোৰত আৰু আছে আমি দেখুৱাম লগতে আৰু কি আছে, কড়কনাথ, কড়কনাথ এই যথেষ্ট ৰোগৰ বিভিন্ন ৰোগৰ কাৰণেও ই এই কড়কনাথৰ কি বিশেষত্ব? কড়কনাথৰ ইয়াৰ মাংসটো কেঞ্চাৰৰ কাৰণে ভাল বুলি কয় আৰু আপোনাৰ এনেই ইয়াৰ ডিমটো খালে মানুহৰ মানে বহুত কাৰণে ভাল হয় বুলি কয়। এইটো আপোনাৰ আমি পিয়াৰটো 2000 টকাকৈ বেচোঁ, যোৰা মতা মাইকী যোৰা, অঁ সৰুটো বেলেগ চাইজ, সেইটো কণীও পায়, অঁ কণীও পায়, কণী আছে আগফালে, কণী এভেইলেবল আছে আপোনাৰ আমাৰ ইয়াত। আৰু কি আছে? আৰু আমি দেখুৱাম এইটো কড়কনাথ দেখিলে বিভিন্ন প্ৰজাতিৰ আজি তুৰ্কী আছে, হয় এইটো বনৰাজ হয়, আৰু ইয়াত এটা মুৰ্গী আছে আপোনাৰ আই আৰ আৰ বুলি, সি আপোনাৰ 280টা দিম পাৰিব হয়। আৰু এইধৰণে বিভিন্ন প্ৰকাৰৰ হাঁহ মুৰ্গী ক্ৰয় কৰিব পাৰিব আৰু এইবোৰ এইটো 80টা দিম পাৰে মানে আপোনাৰ বেছি দিন নহয়, ডাঙৰ হয় মাংসৰ কাৰণে হয়, বটা চৰাই মাংসও বিক্ৰী হৈছে, হয় বটা চৰাই। আৰু কণী ডিম যি আছে ডিম আমি দেখুৱাম, বটা চৰাই ডিম, বটা চৰাই ডিম কিমান? মাছাকালি পাৰ এইটো আচলতে পুহিবৰ কাৰণে ভাল হ'ব, কিমান আৰু এইটো আচলতে পুহিব পাৰিব হয়। আৰু এই দেখুৱাইছোঁ বিভিন্ন ডিম, বটা চৰাই ডিম কিমান? এই আপোনাৰ 50 টকা 12টা কৈ আছে ইয়াতে, এইটো আপোনাৰ টাৰ্কিৰ ডিম, টাৰ্কি এইটো, এইটো কিমান? এইটো আপোনাৰ এটা 60 rupees, 60 rupees, 60 টকা হয়। পুলক কুমাৰ ডেকা আপোনাক ধন্যবাদ জনাইছোঁ।